মই জানো সব তোমাৰ কাৰণেই সম্ভৱ হ'ল। তোমাক যে কেনেকৈ ধন্যবাদ জনাম। না নাই, সেইবোৰ কৈছা কি বীৰণা? মই সৌৰভ দাৰ মৰমৰ ধাৰ শোধ কৰাৰ এটা সুযোগ লৈছো মাত্ৰ। মোৰ কাম হৈ গ'ল। হৈ গ'ল? এৰা, মাত্ৰ এটা কাম বাকী থাকিল, সেয়া সৌৰভ দাই কৰিব। সেইটোনো কি কাম? আৰু তোমাৰ বাবে অসম্ভৱ কিবা আছে জানো? ঠাট্টা কৰিছা? কামটো খুব টান নহয়, চেষ্টা কৰি চাব পাৰোঁ। কিন্তু আচৰিত কথাটো কি জানা, এই কামটো কৰিবলৈ মোৰ দেখোন কিবা লাজ লাজ লাগিছে। লাজ? কেনেবাকৈ কিবা প্ৰেম চেমৰ কথা নেকি? প্ৰেম ক'ব নোৱাৰোঁ। কেতিয়াবা কাৰোবাক ভাল লাগি যায়, কিন্তু কিমানখিনি ভাল লাগিলে প্ৰেম হৈ যায় সেয়াটো মই নাজানো। তুমি জানা? মই? মই কেনেকৈ জানিম? কিন্তু কিমানখিনি ভাল লাগিলে কাৰোবাৰ লগত প্ৰেম হৈ যায় তাক হয়তো আজি হয়তো মই জানো। জানা? তেন্তে জানো, কিন্তু নকওঁ, কাৰণ এই কথাটো ক'বলৈ মোৰ লাজ লাগে। বীৰা শুনা, ক'ব নোৱাৰো। কেতিয়াবা কাৰোবাক ভাল লাগিছে, কিন্তু কিমানখিনি ভাল লাগিলে প্ৰেম হৈ যায় সেয়াটো মই নাজানো। তুমি জানা? মই? মই কেনেকৈ জানিম? কিন্তু কিমানখিনি ভাল লাগিলে কাৰোবাৰ লগত প্ৰেম হৈ যায় তাক হয়তো আজি চেন্নাইত গৈ হলেও মই তাক এৰেষ্ট কৰিম। কোনে জানে সি সৌৰভৰ ঘৰৰ কাম কৰা ল'ৰা হয় নে নহয়? নহয় খুৰা, লাৰু সৌৰভ দাহঁতৰ কাম কৰা ল'ৰা নহয়।